নমস্কাৰ ষ্টুডিঅত মই নেত্ৰজিত পৰা আৰু এই মুহূৰ্তত এটা অতি জৰুৰী খবৰ দিব বিচাৰিছোঁ কিয়নো আজিৰ পৰা সদনৰ শীতকালীন অধিবেশন আৰম্ভ হ'ব আৰু এই অধিবেশনতে উত্থাপিত হ'ব তিনিখনকৈ বিতৰ্কিত কৃষি আইন বাতিলৰ বিধেয়ক আৰু এবাৰ খুবেই গুৰুত্বপূৰ্ণ যে বিবেচিত হৈছে সদনৰ শীতকালীন অধিবেশন সবিশেষ এই মুহূৰ্তত তাই মিত দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ এটা অতি জৰুৰী খবৰ আজিৰ পৰা আৰম্ভ হ'ব সদনৰ শীতকালীন অধিবেশন কৃষি আইনকে ধৰি কেইবাটাও বিতৰ্কৰ মাজতেই আজিৰ পৰা আৰম্ভ হ'ব সদনৰ শীতকালীন অধিবেশন আৰু আজিৰ পৰা 23 ডিচেম্বৰ পৰ্যন্ত চলিব এই শীতকালীন অধিবেশন কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব অধিবেশন ইতিমধ্যে অধিবেশনক লৈ কেইবাটাও নিৰ্দেশনা জাৰি কৰা হৈছিল আৰু আজিৰ পৰা 23 ডিচেম্বৰ পৰ্যন্ত অনুষ্ঠিত হ'ব সদনৰ শীতকালীন অধিবেশন আৰু এবাৰ সদনত উত্থাপিত হ'ব তিনিখনকৈ কৃষি আইন বাতিল বিধেয়ক তিনি বিতৰ্কিত কৃষি আইন বাতিলৰ বিধেয়ক উত্থাপন হ'ব সদনত ইয়াৰ উপৰিও প্ৰায় 26খনকৈ গুৰুত্বপূৰ্ণ বিধেয়কক লৈ আলোচনা হ'ব সদনত খুবেই গুৰুত্বপূৰ্ণ এটা বিবেচিত হৈছে এবাৰ শীতকালীন অধিবেশন কিন্তু 26খনকৈ গুৰুত্বপূৰ্ণ বিধেয়কক লৈ আলোচনা হোৱাৰ সম্ভাৱনা আছে বিজুলী পেঞ্চনকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰা হ'ব সদনত এটা ব্ৰেকিং নিউজ বিতৰ্কিত তিনি কৃষি আইনক লৈ ব্যাপক চৰ্চা হোৱাৰ সম্ভাৱনা আছে বিতৰ্কিত তিনি কৃষি আইনক লৈ ব্যাপক চৰ্চা হোৱাৰ সম্ভাৱনা আছে ক্ৰিপ্ট' কাৰেঞ্চিৰ সন্দৰ্ভতো উত্থাপিত হ'ব গুৰুত্বপূৰ্ণ বিধেয়ক ক্ৰিপ্ট' কাৰেঞ্চি সন্দৰ্ভতো গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপিত হ'ব আৰু এইবাৰ সদনৰ অধিৱেশন খুবেই গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে প্ৰায় 26খনকৈ গুৰুত্বপূৰ্ণ বিধেয়কক লৈ আলোচনা হ'ব এইবাৰ সদনত আৰু সদনত এইবাৰ 3খনকৈ বিতৰ্কিত কৃষি আইন বাতিলৰ বিধেয়ক উত্থাপন কৰা হ'ব ইতিমধ্যে 3খনকৈ কৃষি আইন বাতিলৰ কথা ঘোষণা কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 3খনকৈ বিতৰ্কিত কৃষি আইন বাতিলক লৈ ব্যাপক চৰ্চা চলিছিল সমগ্ৰ দেশজুৰি বিতৰ্কৰ সৃষ্টি কৰিছিল আৰু তাৰ মাজতে ঘোষণা কৰা হৈছিল যে সদনত উত্থাপন কৰা হ'ব 3খনকৈ কৃষি আইন বাতিলৰ বিধেয়ক আৰু 3খনকৈ কৃষি আইন বাতিল সন্দৰ্ভত বিধেয়ক উত্থাপন কৰা হ'ব সদনৰ কৃষিমন্ত্ৰীগৰাকীয়ে উত্থাপন কৰিব 3খনকৈ কৃষি আইন বাতিলৰ বিধেয়ক আৰু ইয়াৰ উপৰিও প্ৰায় 26খনকৈ বিধেয়কক লৈ গুৰুত্বপূৰ্ণ আলোচনা হ'ব সদনত আৰু আজিৰ পৰা 23 ডিচেম্বৰ পৰ্যন্ত সম্পূৰ্ণ কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব সদনৰ শীতকালীন অধিৱেশন আৰু বিজুলী পেঞ্চনকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত এইবাৰ সদনত আলোচনা হ'ব বিজুলী সন্দৰ্ভতো আহিব নতুন বিধেয়ক আৰু ইতিমধ্যে আহিবলগীয়া নতুন বিধেয়কক লৈ ব্যাপক চৰ্চা চলিছে আৰু তাৰ মাজতে গুৰুত্বপূৰ্ণ এটা বিবেচিত হৈছে এইবাৰৰ শীতকালীন অধিৱেশন কাৰণ সমগ্ৰ দেশ কঁপাই যোৱা কৃষকৰ আন্দোলনৰ পাছত বাতিল কৰা হৈছিল 3খনকৈ কৃষি আইন আৰু সেই আইন বাতিলৰ বিধেয়ক আজি আইন বাতিলৰ বিধেয়ক উত্থাপন কৰা হ'ব এইবাৰ শীতকালীন অধিৱেশনত